এবাৰ গৰুচৰি কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি প্ৰথমে দৃশ্যাংকন দেখুৱাই লৈছো, এনেদৰে শ শ লোক ওলাই আহিছে, শ শ ক্ষুব্ধ লোক ওলাই আহিছে গৰুচৰি সংক্ৰান্তত। এওঁলোক আচলতে অতিষ্ঠ হৈছে, কালিও গৰুচৰি কৰা হৈছে আৰু এখন গৰুচৰি কৰা বাহন, এখন বাহন কালি উত্তপ্ত ৰাইজে, ক্ষুব্ধ ৰাইজে জ্বলাই দিয়া পৰিলক্ষিত হৈছে। আমি দৃশ্যাংশ দেখুৱাইছো, এনেকৈ ৰাইজ ওলাই আহিছে আৰু এখন বাহন জ্বলাই দিছে, গৰুচৰিক লৈ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। সবিস্তাৰ আমি খবৰৰ সবিশেষ লৈ আনিছো, দৃশ্যাংশ ফুলস্ক্ৰীণৰ সহায়ত লৈ আনিছো। এই মুহূৰ্তত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এম্বিয়েন্সৰ সহায়ত দৃশ্য লৈ আনিছো। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, এবাৰ গৰু চুৰিক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। মায়ঙৰ দৃশ্য আমি দেখুৱাই আছো, জ্বলাই দিয়া হৈছে বাহন, শ শ ৰাইজ ওলাই আহিছে গৰু চুৰি কেন্দ্ৰক লৈ। এতিয়া অতিষ্ঠ হৈছে ৰাইজ আৰু ৰাইজ এনেদৰে ওলাই আহিছে, ওলাই আহি ক্ষুব্ধ ৰাইজে জ্বলাই দিছে বাহন। দৃশ্য আমি দেখুৱাই আছো এই মুহূৰ্তত এম্বিয়েন্সৰ সহায়ত কেনেকুৱা ধৰণৰ হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে, কেনেকৈ শ শ লোক ওলাই আহিছে। এই দৃশ্য আমি দেখুৱাই আছো, মায়ঙৰ হাতী ভাঙি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। গৰু চুৰি কেন্দ্ৰ কৰি সাধাৰণ ৰাইজৰ উত্তেজনা, একেলগে ওলাই আহিছে হাজাৰৰো অধিক জনতা। আৰু নিশা মায়ঙৰ হাতী ভাঙিত ভয়ংকৰ ঘটনা, এখন চাৰিচকীয়া বাহনৰ সৈতে গাঁৱত প্ৰৱেশ কৰিছিল চাৰি পাঁচজনীয়া গৰু চোৰৰ দলে। পিডিপি আৰু স্থানীয় ৰাইজে ঘটনাৰ উমান পোৱাৰ লগে লগে গাঁৱৰ ৰাইজে ওলাই আহিছে, ওলাই আহিছে কেনেকৈ সেই দৃশ্য আমি দেখুৱাইছো। আৰু তাৰ পাছতেই বাহনখনে কিন্তু পলাবলৈ চেষ্টা কৰিছিল, বাহনখনে পলাবলৈ চেষ্টা কৰিছিল যদিও কিছু দূৰ গৈ হঠাতে গাড়ীখন দুৰ্ঘটনাত পতিত হৈছে। খকা খুন্দাকৈ তীব্ৰ গতিৰে ওলাই যোৱা সেই বাহনখন, ৰাইজৰ পৰা বাছি ওলাই যোৱা সেই বাহনখন কিন্তু দুৰ্ঘটনাত পতিত হৈছে। আৰু বাহনত থকা চোৰৰ দলটোৱে পলাবলৈ সক্ষম হৈছে যদিও গাড়ীখন কিন্তু এৰি থৈ গ'ল। ইপিনে উত্তেজিত জনতাই জ্বলাই দিছে বাহনখন, সেই দৃশ্য আমাৰ সৈতে আছে। বাহন জ্বলাই দিয়া দৃশ্য আমি দেখুৱাম, দৃশ্য দেখুৱাই আছো আমি এই মুহূৰ্তত, এক্সক্লুচিভ দৃশ্য আছে আমাৰ হাতত, মায়ঙৰ দৃশ্য আমি দেখুৱাই আছো। ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব, গৰু চুৰি কেন্দ্ৰ কৰি উত্তেজিত হৈছে ৰাইজ, হাজাৰ হাজাৰ জনতা ওলাই আহিছে, ভিডিপি ওলাই আহিছে, গাঁওবাসী ওলাই আহিছে আৰু এখন বাহনত আহিছে চাৰিৰ পৰা পাঁচজনীয়া গৰু চুৰৰ দল। কিন্তু গৰু চুৰৰ দল অহাৰ উমান পাই গাঁওবাসী উমান পাইছে, ভিডিপিয়ে উমান পাইছে, তাৰ পাছতে জনতা ওলাই আহিছে। ওলাই অহাৰ পাছতে পলায়ন কৰিবলৈ চেষ্টা কৰিছিল, তীব্ৰ গতিৰে গাড়ীখন ওলাই গৈছিল যদিও গাড়ীখন দুৰ্ঘটনা পতিত হৈছে আৰু বাহনখন তাতে এৰি পলাই পত্ৰম দিছে চাৰিৰ পৰা পাঁচজনীয়া চোৰৰ দলটোৱে। কিন্তু ক্ষুব্ধ ৰাইজে, ৰাইজে উত্তেজিত জনতাই কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে আমি দেখুৱাইছো, বাহনখন জ্বলাই দিয়া হৈছে আৰু উত্তেজিত জনতাই কেনেদৰে বাহন জ্বলাই দিছে সেই দৃশ্য আমি দেখুৱাইছো। ইতিমধ্যে ঘটনা সন্দৰ্ভত মায়ং আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছেগৈ আৰু তাৰ পাছতেই ৰাইজৰ মাজত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চি আৰ পি এফ জোৱানসকলে চেষ্টা কৰিছে, আৰক্ষীসকলে চেষ্টা কৰিছে, কিন্তু ৰাইজক মনাব পৰা নাই, ৰাইজে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে। ভাষ্য আছে ঘটনাস্থলীৰ, ভাষ্য আমি এই মুহূৰ্তত আগবঢ়াইছো। গরু তিনটা গরু না আটটা গরু সুরে লই গল, মানে গাড়ি উঠার সময় মানুষ যেটা হার পালে তিতা হোলা চুলি করার পিছতে হতে গম পাই, মানে এই গাড়ি লই গৈছিল, গাড়ি লই যেটা গাড়িখন এরি দাউরি আহিছে, মানে গাড়ি বাতি নোহাকে আহিছে, বাতি নোহাকে আহিছে। পিছত আহি পেলাই মাছারির পরে নামতে যেটা রাস্তা, সেই রাস্তার পর সিহতে গাড়ি নমাই দিয়ার পিছনে নতুন রাস্তা আছিল, মানে গাড়ি বাগুড়ি পড়ি গল, পড়ি যাওয়ার লগতে ইঞ্জিনের পরে গাড়ি তো জুই লাগি গল। জুই লাগি যাওয়ার পিছত আর কিমান চুর হয়ে আছে আর মেয়া মানুষ আমার ইয়েটাও অহা নাই, কি অহা নাই, ইমান ডাঙর ঘটনা হল, যদি মেয়া যদি সাধু হল হয় তো মেয়া আহিল হয়, কিয় নাহিল মেয়াটু? আজি আমি বঙালী মানুহ লাখে লাখ মানুহ ইয়াতে গোট খাইছে, সিহঁতে এটাও অহা নাই, কিয় অহা নাই? আর আমার গরু বঙালী মানুষের গরু খালি চুরি হয়ে আছে, কিন্তু বিয়ার ঘরে চুরি নহয়, এইটো কারণ কি? এক ফলিয়াকে চুরি হয়ে আছে, হ্যাঁ আমি চুর করো নাকি? তাহলে সিহঁতে জনাই দিয়ক। আর আমার পিজুর সাধুকে এই হাজরিকা আমার এটা অতি উচিত বিচার অতি সোনকালে করবা লাগবে, গাড়ি কর আছে গাড়ি তদন্ত করে সেই গাঁও ইলেকশন করে দেবা লাগবে, নহলে আমি নামানো, আমি বিজেপির মানুষ হয় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।